गुड मर्निंग एवरीवन, आज डेट हो गल 11 सेप्टेम्बर, टाइम 9:39 हुआ। आज आम ट्रेड कर निफ्टी ट्रेड करम। आज अपन निफ्टी ट्रेड कर आगते आम कि बस्तु स्टाडी लगे, प्रथम कि बस्तु चाह लगे, प्रथम आम विषय भिडिओ जानि लो। फार्ष्ट टाइम आम ट्रेड कर आगते एनालिसिस लगे, आम डेली डेली केन्डल आम एनालिसिस लगे। डेली केन्डल चाले आपुनि गम पाबो केदिन धरि बुलिश केन्डल बनिछे, 1, 2, 3, 4, 5, 6, आज 7 नम्बर दिन बुलिश ग्रीन केन्डल बनिछे। आरु वन डे रेजिस्टेंस चाबले हले आमी एतु एटा रेजिस्टेंस लेवल आसे ऑल टाइम है 19,995 बा 20,000 लेवल इयार आसे के। बाकी ऑल रेजिस्टेंस लेवल बेक कोइसे ऑल टाइम है बेक हबो जदि एतु बेक करे। आरो आमी एतिया डेली केन्डल दाल चालू, एतिया आमी 1 आवर केन्डल दाल साम कि देखाइसे 1 आवर केन्डल। 1 आवर केन्डल देखी से आज गेप अप खुली से 50 पॉइंट मान गेप अप खुली से। ऑलरेडी 6 दिन धरी बुलिश से केन्डल बनी आसे, 40 पॉइंट गेप अप खुली से आज। आरो देखिसे न एकटा रेजिस्टेंस लेवल आसिले, रेजिस्टेंस जेता ब्रेक होय जेता घुरी रिटेस्ट करिबला है ताक सपोर्ट बोली कोआ है। वीडियो आगते कइसु एदु एतु एटा रेजिस्टेंस लेवल आसिले, जेतिया बेक करि आको रिटेस्ट करे तेतिया एतु सपोर्ट बुली कोआ है। आरो आमी आरएसआई जदि साउ ओभारबोट एरियात आसे, बाइंग आमी रिटेस्टमेंट नकराके बाइंग करिबो नै, रिटेस्टमेंट ता लागिबो, बाइ करिलो आमी रिटेस्टमेंटत बाइ करिम। निसन हो ओभारबोट एरिया 70 ऊपरत आसे आरएसआई। आमी इतिया जाम 5 मिनट, 5 का देखाइसे के बिखो आमी 5 मिनटत गय सामु, 5 मिनटत आमी इतिया आहिलु। 5 मिनटत अहा लगे लगे फास्ट आमा सपोर्ट लेवल हबो। फास्ट आमी की करिम, आगदिनार जोंतु मोमेंटम जोपा आरंभ होइसिले तापा आमी फिबोनाची लगाय आजि हाई जोंतु तार राखिम, तार रखा लगे लगे आमार रिट्रेसमेंट लेवल 32 आरो 50 एतु एटा सपोर्ट लेवल हबो। आमा बाय करिले आमी एतु एरियाते बाय करिम। आमी 5 मिनिटत आही की कइलु, आगदिना मोमेंटम पुरा आरो आजि हाई लगत फिबोनाची रिट्रेसमेंट करि आमी सपोर्ट लेवल तो पालु न, आरो आमी सपोर्ट लेवल तो पालु 800 आरो 835 ओर भितर 50 आरो 32 रेजिस्टेंस कि सपोर्ट लेवल आमी एते पालु रिट्रेसमेंट ओर सपोर्ट लेवल तो न। जदि आमी सेल करिबो बिचारो, सेल करिबो बिचारिले आमी 100 ईएमए सपोर्ट लम, 100 ईएमए ता लगाय आमी साम 100 ईएमए यात जदि क्रॉस करे यात क्रॉस करिबो आ आमी सेल करिम 100 ईएमए तलत। এটো লৈছে নহয় 19,790 ইয়াৰ তলত চেল কৰিম। যদি আমি চেল কৰিম এই ইএমআই তলত চেল কৰিম আমি, বোলে এনেকৈ মাৰ্কেট আহিলে তাৰপৰা এনেকৈ ওপৰলৈ গ'ল ৰিটেষ্ট এনেকৈ আহিছে, এতিয়া আমি ইয়াত চাম বিয়েৰিছ কিবা চাই মেলি চেল কৰিম। আৰু বাইৰিং এৰিয়া হৈ গ'ল এইটো, এই দুটা এইটা বাইং এরিয়া, ঠিক আছে। আর আমি এটা গই 5 মিনিট ক্যান্ডেল সাম, ক্যান্ডেলে কি কব বিচাৰি আছে, কোন রেজিস্ট্যান্স হইছে, রাউন্ড নাম্বার দিছ না 19,900 রাউন্ড নাম্বার এর রেজিস্ট্যান্স হইছে, তলপা বাইং আরম্ভ কইছে রাউন্ড নাম্বার এর রেজিস্ট্যান্স লৈ তলে নামি আছে, বাইং আরম্ভ কইছে রাউন্ড নাম্বার লৈ তলে নামি আছে। কি হয় হয় থাকক আমি এতিয়া মুঠতে বাই করলে ইয়াত বাই করিম, সেল করলে আমি ইএমআই তলত সেল করিম।
গেমে তলত থাকবে আমি এটা বুঝি বুঝি ললো ঠিক আছে আমি এটা ওয়েট করি সেটআপ মতে বহিব সময় আমি ডেট করি সময় হয়ে গেল 10:14 হয়েছে নয় 19,900 বেক করে আক নতুন একটা হাই লগাবলে আরম্ভ করেছে মার্কেটত 100% একো নহয় আপনি যি মতে ভাবিছে সেইমতে যে হব সেইটো নহয় মানে আপনি যদি কারোবাৰ ক্লাছ লৈছে তেওঁ যোনবোৰ শিকাইছে তাই তেওঁ সকলো বুজে 100% হ'ব সেইটো নহয় মানে তাই কিছুমান প্ৰবাবিলিটি থাকে মিনিমাম যদি আপুনি 70% ৰাইট থাকে তেতিয়াও প্ৰফিটেবল থাকিব ৰিস্ক মেনেজমেণ্ট মানি মেনেজমেণ্ট আৰু চাইকলজি ট্ৰেডিঙৰ মেইন বস্তুকেইটাই হ'ল তাৰ আপোনাৰ 60-70% যদি আপুনি ৰাইট থাকে প্ৰফিটেবল তেতিয়া হ'ব খালি আপুনি ৰিস্ক মেনেজমেণ্ট আৰু মানি মেনেজমেণ্ট ওকে কৰি ৰাখিলে হ'ল ৰিস্ক মেনেজমেণ্ট আৰু মানি মেনেজমেণ্ট আৰু ৰিস্ক মেনেজমেণ্ট হওক মানি মেনেজমেণ্ট আৰু টেকনিকেল এই তিনিটা মিলি 20% 80% চাইকলজি মাৰ্কেটৰ চাইকলজি 80% আৰু 20% এই তিনিটা মিলিহে 20% সেইটো কথা মনত ৰাখিব কি ট্ৰেড লওঁ আপোনালোকক দেখাম দেখিছে নহয় 19,900 বেক কৰি আকৌ নতুন এইটো ছাপোৰ্ট ল ৰিটেষ্ট কৰিবৰ কাৰণে গৈ আছে দেখিছে নহয় 19,000 বেক কৰিলে 900 বেক কৰি আকৌ ৰিটেষ্ট কৰিবলৈ গৈ আছে যদি আমি RSI 5 মিনিটত চাওঁ দেখিছে ন অভাৱত এইয়াতে গৈ আছে সেইটো কাৰণে আমি এতিয়ালৈকে বাইং চাইড নাযাওঁ ৰিটেচমেণ্ট এটা প্ৰয়োজন আছে ইয়াত দেখিছে ন ইমানখিনি আগবাঢ়িছে কিন্তু ৰিটেচমেণ্ট ইয়াত নাই আমি ৰিটেচমেণ্টৰ কাৰণে এটা ৱেইট কৰিব লাগিব দেখাই আছোঁ আপোনালোকক কি ট্ৰেড লওঁ সময় হৈ গ'ল 2:05 দেখিছে আজি মাৰ্কেটৰ অল টাইম হাইলৈ গৈ আছে আৰু 50 পইণ্ট আছে 20,000 আৰু এইবোৰ ট্ৰেড ইয়াত বাৰু কেনেকৈ ট্ৰেড কৰিব আপুনি ট্ৰেড কৰোঁ বুলি ক'লে কৰিব পাৰে উল্টা চিধা ট্ৰেড লৈ দেখিছে ন কিমান কিমান 30-40 পইণ্টত ঘূৰি আছে মাৰ্কেট আমি নোৱাৰোঁ ট্ৰেড কৰিব সেটআপ মতে নবহালৈকে ট্ৰেড কৰিব নোৱাৰিম আমি যিটো ভাবিছিলোঁ সেইটো নহ'লে মাৰ্কেটত আজি আমি ফাৰ্ষ্ট টাইম ভাবিছিলোঁ ৰিটেষ্ট কৰিবলৈ আহিব 38% নহ'লে 50% সেইটোতো নহ'লে আৰু যদি চেল চাইডত যাবলগীয়া হয় আমি EMA ছাপৰ্ট ল'ম এই EMA বেক কৰিলে আমি চেল কৰিম বুলি ভাবিছিলোঁ ইয়াত 800 বেক কৰিলে আমি চেল কৰিম বুলি ভাবিছোঁ কিন্তু দুইটা এটাও নহ'লে সেইটো কাৰণে আজি ট্ৰেড লোৱা নহ'লে আৰু এই চাইডৰ মাৰ্কেটত আপুনি নিজৰ পইচাটো কেলে লছ কৰিব লাগে বিনা কাৰণত ৱেইট কৰিম আজি এদিন সপ্তাহ মাহত দুটা ট্ৰেড যদি ভাল পাই যায় ভাল ট্ৰেড পাই যায় আপুনি তথাপিও যথেষ্ট প্ৰফিট হ'ব লছ কৰিলে আপুনি ৰিকভাৰী কৰোঁতে কৰোঁতে মাইণ্ডটো ঠিকে নাথাকে লছ যদি বেছি হৈ থাকে যিমান পাই লছ কমাবলৈ চাব ট্ৰেড নল'লেও লছটো কমিব ন বিনা কাৰণত যদি আপুনি এডোখৰত চেল কৰিলে ধৰক এইখনতে কোনো ছেটআপ নাই কিবা নাই এডোখৰত যদি আপুনি চেল কৰিলে এনেতো লছ খালে এছ এল হি থলোঁতে আৰু এইডোখৰত বোলে ব্ৰেক আউট হৈছে এডোখৰত বাই কৰিলেহেঁতেন এডোখৰত বাই কৰিলেহেঁতেন আকৌ এছ এল হিট বা ছাইডৱে হৈ গ'ল ছাইডৱে হ'লেও বোলো আপোনাৰ এছ এল হিট হ'ব বোলে এইডোখৰত ডাবল টপৰ নিচিনা বনিছে এইডোখৰত চেল কৰ এইডোখৰত চেল কৰিলে আকৌ এছ এল খালে বস আজি ট্ৰেড নকৰোঁ কি কথা বস যদি কিবা ছেটআপ বনে দেখাম বাৰু নবনিলে নাই নোৱাৰি আৰু আজি ট্ৰেড কৰিব কাৰণ কেলৈ অল টাইম হাইলৈ গৈ আছে ডেইলি কেণ্ডেল দেখাইছোঁ দেখিছে নহয় এডাল অল টাইম হাই টাচ কৰিবলৈ গৈ আছে 20,000 আৰু RSI 70 ওপৰলৈ গৈছে অভাৰ বহুত এৰিয়াত গৈ আছে সেইটো কাৰণে আজি হয় কাইলৈ হয় আমি দুদিন ৱেইট কৰিব লাগিব চাগে
চাই লওঁ কিবা ডেট পালে দেখাম বাৰু।